নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই পাৰিলে মোৰ পাৰ্লিপক চেনেলটোলৈ স্বাগতম জনাই ইয়াত নতুন এটা কাহিনী লৈ আহিছোঁ। আশা কৰোঁ কাহিনীটো শুনি আপোনালোকে ভাল পাব। আৰু আহক এতিয়া আমি আজিৰ কাহিনীটো শুনো। অফিচৰ পৰা আহি হাত মুখ ধুই মাকে বাকী দিয়া চাহৰ কাপত হোঁহা মাৰিব লওঁতে বন্ধু দিগন্ত সোমাই আহিল। কাইলৈ ৰশ্মিৰ বিয়া, পংকজৰ ঠাইত আন প্ৰেমিক হোৱা হ'লে কান্দোনত ভাঙি পৰিলহেঁতেন, কিন্তু বাৰ্যিকত দিগন্তই পংকজৰ তেনে কোনো আচৰণ দেখিবলৈ নাপালে। সি আগৰ দৰেই চাহকাপ হাতত লৈ তাৰ প্ৰিয় আৰামী চকীখনত বহি থাকিল। স্বভাৱসুলভ হাঁহি এটা মাৰিলে। দিগন্ত অলপ আচৰিত হ'ল। চাহকাপ শেষ কৰি সি দিগন্তৰ লগত কথা পাতিব বিচাৰিছিল, কিন্তু দিগন্ত নৰ'ল। পংকজ তাৰ বিচনাখনত বাগৰি থবিৰ হৈ গ'ল। প্ৰেমাসিক্ত তাৰ হৃদয়খনে নীৰৱে আৰ্তনাদ কৰিবলৈ ধৰিলে। বিষাদৰ এজাক কাল ধুমুহাই তাক বৰকৈ জোকাৰি গ'ল। সি এক জীৱন্ত মৃতদেহ পৰিণত হ'ল। বহু বছৰৰ আগৰ কথা, সি তেতিয়া হাইস্কুলৰ দশম শ্ৰেণীত। পঢ়া শুনাত অতি মেধাৱী পংকজ হাইস্কুলৰ সবাতোকৈ জনপ্ৰিয় ছাত্ৰ আছিল। প্ৰতিগৰাকী শিক্ষাগুৰুৰ বাবে সি প্ৰিয় ছাত্ৰ আছিল। কাৰণ আছিল, সি বৰ ধুনীয়াকৈ গান গাব পাৰিছিল। আজৰি সময়ত বা শিক্ষক শ্ৰেণীলৈ নহা সময়ত সি গান গাই সদায় আত্মহৰা হৈ পৰিছিল। পঢ়া শুনাৰ লগতে সংগীত আছিল তাৰ জীৱনৰ ব্ৰত। আনদিনাৰ দৰে সেইদিনা সি এনেই এটা গানৰ কলি গুণগুণাই থাকোঁতে লগৰ ল'ৰা এটাই তাক ক'লে, ঐ, তোক এজনী ছোৱালীয়ে ভাল পায়। কথাষাৰ শুনি পংকজৰ খং উঠিল। এইবোৰ কথা মোক নক'বি, পঢ়া শুনা কৰা সময়ত এইবোৰ বাজে কথা মই শুনিব নিবিচাৰোঁ। স্বভাৱতে সি শান্ত, কিন্তু সেইদিনা তাৰ প্ৰথমবাৰলৈ বহুত খং উঠিছিল। লগৰ ল'ৰাজনে পুনৰ কৈ উঠিল, তই কিয় ইমান খং কৰিছ? বিশ্বাসৰ মই তোক মিছা কথা কৈ কি পাম? কোনো উত্তৰ নিদি ল'ৰাজনক ভেকাহি মাৰি সি শ্ৰেণীৰ পৰা ওলাই গ'ল। তেতিয়া জিৰণিৰ সময় আছিল। স্কুল ছুটিৰ পাছত সি ঘৰলৈ আহিল। মাকে সাজি দিয়া ভাতখিনি সামান্য মুখলৈ নি চিধাই বিচনাত পৰিলগৈ। তেতিয়ালৈ তাৰ খংটো হাম কাটিছিল। ল'ৰাজনৰ কথাষাৰ তাৰ মনত পৰিল। এইবাৰ তাৰ খং উঠা নাছিল। ভিতৰি এক অজান উৎকণ্ঠাৰ শিহৰণে তাক শিহৰিত কৰিলে। তাৰ বাৰে বাৰে জানিবৰ মন গ'ল, কথাষাৰ সঁচা নেকি? সঁচাই তাক ছোৱালীজনীয়ে ভাল পায় নি? তাৰ এই উৎকণ্ঠাত সি নিজেই আচৰিত হ'ল। সদায় নিজৰ পঢ়া শুনা আৰু সংগীতৰ বাদে আন ক'তো মন নিদিয়া তাৰ আজি হৈছে কি? কেতিয়া যিষাৰ কথা শুনাৰ লগে লগে তাৰ খঙৰ মূৰৰ চুলিয়াক পাইছিল, আৰু এতিয়া তাৰ মনটো কি হৈছে? ইমান আগ্ৰহী হৈ পৰিছে কথাষাৰ জানিবলৈ। কিয়? ছোৱালীজনী কোন হ'ব পাৰে? সেইদিনা ৰাতি সি শুব নোৱাৰিলে। মনলৈ সেই কথাষাৰেই আহি থাকিল। পিছদিনা স্কুললৈ গৈ সি পোনে পোনে সেই ল'ৰাজনক সুধিলে, কালি তই কোৱা কথাষাৰ সঁচা আছিলনে? ছোৱালীজনী কোন বাৰু? ল'ৰাজন অলপ আচৰিত হ'ল। যদি সিও বাহিৰত তেনে নেদেখুৱাই পংকজক ক'লে, তাইৰ নাম ৰশ্মি, আমাৰ পৰা এক শ্ৰেণী তলৰ, মানে তাই নৱম শ্ৰেণী, আমাৰ স্কুলতে পঢ়ে। বাৰু মোক এবাৰ দেখুৱাবি। দূৰৰ পৰা সি ছোৱালীজনী চালে। দেখাত বেয়া নহয়, গাখীৰৰ দৰে বগা, মূৰত হালধীয়া বেইন এডাল মাৰিছিল। পিছে তাৰ অলপো ভাল লগা নাছিল। সি মনতে ভাবিলে, এইবোৰত সোমাই পঢ়া শুনা ধ্বংস কৰিব নোৱাৰি। স্কুল ছুটিৰ পিছত সি ঘৰলৈ আহিল। ভাত পানী খাই অলপ সময় টিভি চালে। কথাবোৰ তাৰ মনলৈ অহা নাই। সন্ধিয়া গৃহকাৰ্য তথা দৈনিক কৰাৰ দৰে পঢ়া শুনা কৰি 9 বজাত ভাত পানী খাই শুবলৈ গ'ল। টোপনি নহা নাই। পুনৰ সেই কথাবোৰ তাৰ মনত পৰিল। ছোৱালীজনী বেছ মৰম লগাই আছিল। অথনি তাইক ভাল লগা নাছিল, কিন্তু এতিয়া তাইৰ কথাবোৰ ভাবি কিবা এটা মনটো তাৰ ভাল লাগি গৈছে। যৌৱনে গৰকা পংকজৰ ল'ৰাময় অবুজ হৃদয়খনত প্ৰথমবাৰলৈ অনুভূত হ'ল প্ৰেমৰ ঋণিকী শিহৰণ। তাইক তাৰ সঁচাই ভাল লাগিছে। তাইৰ চিন্তাতে আজি পংকজৰ মন বিভোৰ হৈ পৰিছে। প্ৰেম প্ৰাকৃতিকভাৱেই হয়, ই এক স্বৰ্গীয় অনুভূতি। প্ৰেমে নামানে জাত কুল, নামানে বয়সৰ সীমা। সকলোৰে জীৱনলৈ প্ৰেম আহে অন্তত এবাৰ হ'লেও। তেন্তে পংকজৰ জীৱনত ইয়াৰ ব্যতিক্ৰম কিয় হ'ব? পংকজৰ জীৱনলৈ প্ৰেম আহিছে, পংকজ প্ৰেমত পৰিছে, জীৱনৰ প্ৰথম প্ৰেম। পিছদিনা পুনৰ পংকজ স্কুললৈ গ'ল। সদায় শ্ৰেণীত পাঠদানৰ সময়ত কেৱল পাঠ্যপুথিত মন বহুৱাই শিক্ষকৰ কথাবোৰ তন্ময়ভাৱে শুনি থকা পংকজৰ আজি অলপ ব্যতিক্ৰম হৈছে। সি পাঠ্যপুথিত মন দিছে, শিক্ষকৰ কথাবোৰো শুনিছে, কিন্তু মাজে মাজে তাক আমনি কৰিছে ৰশ্মি নামৰ এটি মহ সুলভ সত্তাই।
পঢ়া শুনাৰ মাজতে সি জিৰণিৰ বেলটো শুনিবলৈ কাণ থিয় কৰি আছে। তাৰ ৰশ্মিক এবাৰ চাবলৈ মন গ'ল। জিৰণিৰ বেল পৰিল, গানৰ কলি এটা গুণগুণাই সি পোনে পোনে ঢাপলি মেলিলে নৱম শ্ৰেণী অৰ্থাৎ ৰশ্মি পঢ়া শ্ৰেণীটোলৈ। ৰশ্মি কিজানি দেখেই হয়, ৰশ্মি সি দেখিলে দূৰৈৰ পৰাই চকুৰ পতা নজপোৱাকৈ চাই ৰ'ল সি ৰশ্মিক। ৰশ্মি দেখাত বৰ মৰম লগা, গাখীৰৰ দৰে বগা, দুচকুত চঞ্চলতা। লগৰ কেইজনীৰ লগত তাই কথাত মচগুল হৈ পৰিছে। মাজে মাজে তাই ডালিমগুটীয়া মুকুতা দুপাৰীৰ মাজেৰে সৰকি আহিছে এটি লাজুকুৰীয়া কোমল হাঁহি। ফেব্ৰুৱাৰী মাহ দুপৰীয়া হ'ল যদিও ঠাণ্ডা আছে। তাই পিন্ধি অহা ৰঙা চুৱেটাৰটোৰ সৈতে তাইক এটি পুতলাৰ দৰে লাগিছে। মূৰত আজিও তাই সেই হালধীয়া বেইনডাল মাৰি আহিছে। জিৰণি শেষ হ'ল। বেল পৰাৰ শব্দত ধ্যান ভগা যোগীৰ দৰে সি উচপ খাই উঠিল। তাৰ খং উঠি গ'ল আৰু অলপ সময় জিৰণি দিয়া হ'লে। অলপ ঘৰলৈ আহি সি আজি ৰশ্মিৰ কথাকে ভাবি আছে। মাজে মাজে মুখত দুই এটি গানৰ কলি। পঢ়া শুনাতো আজি তাৰ ইমান মন বহা নাই। ৰাতিৰ আহাৰ খাই সি বিচনাত বাগৰ দিছে। টোপনি অহা নাই। ৰশ্মিৰ কোমল হাঁহিটোৰ প্ৰেমত পৰিছে তাৰ সেই হালধীয়া বেইনডাল। পিছদিনা সি অলপ সোনকালে স্কুললৈ গ'ল। ৰশ্মিৰ সৈতে তাই মুখামুখি হ'ল। তাইও সেইখিনি সময়তে আহিছিল। ৰশ্মিয়ে এটি লাজুকুৰীয়া হাঁহি মাৰিলে। পংকজৰ হৃদয়ত গীটাৰ এখন বাজি উঠিল। সি লাজত তলমূৰকৈ আঁতৰি গ'ল। সেইদিনাৰ পৰা দুদিনমান সি ৰশ্মিক প্ৰায়ে সন্মুখৰ পৰা লগ পাইছে। তাক দেখিলেই তাই হাঁহি এটা মাৰি আঁতৰি যায়। এদিন সি ৰশ্মিৰ পুনৰ সন্মুখামুখি হ'ল। সি অলপ ব্যস্ত হৈ আছিল। ৰশ্মিয়ে তালৈ চাই কিবা এটা কৈছিল। সি পিছে ভালদৰে মন নিদিলে। কি কৈছিল বাৰু তাই? এই কথাষাৰ ভাবি সি তাৰ দিন পাৰ কৰি দিছিল। এনেদৰে ৰশ্মি সি লগ পাবলৈ ধৰিলে। কথা পতা নহয়, পিছে হাঁহিটোৱে বহু কথা কৈ যায়। তাৰ মাজে মাজে ভাৱ হয় ৰশ্মিয়েও তাক অনুসৰণ কৰে। সঁচাই তাই তাক ভাল লাগিবলৈ ধৰিলে। এতিয়া জীৱনত প্ৰথমবাৰলৈ পোৱা এক ডাঙৰ আঘাত। ৰশ্মিয়ে তাক ভাল নাপাওঁ বুলি ক'লেও ল'ৰাজনে কোৱা কথাষাৰ মিছা হ'লেও পংকজে নিজকে বুজাব নোৱাৰে, কিয়নো এইকেইদিনত সি ৰশ্মিক হৃদয়েৰে ভাল পাই পেলাইছিল। প্ৰেম তাৰ একপক্ষ হৈ ৰ'ল। ঘৰলৈ আহি নিজৰ বিচনাখনত বাগৰি পংকজ পুনৰ আৱেগিক হৈ পৰিল। চকুৰ পানীৰে তাৰ শিতানৰ কাৰো তিতি গ'ল। যিখন বিচনাত বাগৰি সি ৰশ্মিক ভাল পোৱাৰ সপোন দেখিছিল, সেই বিচনাতে বাগৰি সি কেৱল কান্দিছে। কাৰণ সি দেখা সপোনবোৰ আজি থান বান হৈ গ'ল। আজি তাক বুজাব কোনে? প্ৰতিদিনে সি স্কুললৈ গৈছিল, কিন্তু পঢ়া শুনাত তাৰ মন নাছিল। পংকজ সলনি হৈছিল। সি যেন কেৱল ৰশ্মিক চাবলৈহে স্কুল গৈছিল। ৰশ্মিয়ে তাক সহ্য কৰা নাছিল। তাক দেখিবলৈ মুখখন বেঁকা কৰি গুচি গৈছিল। পংকজৰ চাহটো ৰশ্মিৰ বাবে অসহ্যকৰ হৈ পৰিছিল। যেতিয়াই ৰশ্মিক দেখিছিল, সি কেৱল তাৰ ফাৰে ভেবা লাগি চাই ৰৈছিল। ৰশ্মিয়ে ইটিকিং কৰি গুচি গৈছিল। কিমান আঘাত লাগিছিল হৃদয়ত কেৱল পংকজেহে জানে। তথাপি সি তাইক কোনোদিনে বেয়া পোৱা নাছিল, কাৰণ সি তাইক ভাল পাইছিল। প্ৰতিটো নিশাই তাৰ উজাগৰি নিশা হৈ পৰিছিল। বহুদিন সি দুপৰ নিশা বিচনাত বহি বহি কটাইছিল। সি সদায় অকলে অকলে ফুচফুচাই কৈছিল, মই তোমাক ভাল পাওঁ ৰশ্মি, প্লিজ মোক এবাৰ বুজিবলৈ চেষ্টা কৰা, প্লিজ মাত্ৰ এবাৰ বুজা ৰশ্মি। স্কুলত নিতৌ সি অলপ সোনকালে আহিছিল। আহিয়ে ৰশ্মিৰ বাবে গেটত অপেক্ষা কৰিছিল। শ্ৰেণী আৰম্ভ হোৱাৰ পিছত সি বৰ আগ্ৰহেৰে জিৰণিলৈ বাট চাইছিল কেৱল ৰশ্মিক চাবৰ বাবে। ৰশ্মিৰ প্ৰতি পংকজৰ হৃদয়ত সঁচা ভাল পোৱাৰ ইমান প্ৰবল অনুৰাগ থকাৰ পিছতো ৰশ্মিয়ে তাক কোনোদিন গুৰুত্ব দিয়া নাছিল। ৰশ্মিৰ বাবে পংকজ ইমানেই মূল্যহীন আছিল যেন তাৰ মূল্য এটা ডাষ্টবিনতকৈ কম। ইমান অৱহেলিত হোৱাৰ পিছত পংকজে ৰশ্মিৰ বাদে আন ছোৱালীক ভাল পোৱা নাছিল। সি কেৱল তাইক ভাল পাইছিল। সি ৰশ্মিৰ লগৰ ছোৱালীবোৰ আগৰ ৰশ্মিৰ লগত কথা পাতি বিচাৰে বুলি প্ৰায়ে কৈ পঠাইছিল, কিন্তু কোনোদিনে ৰশ্মিয়ে তাক সহায় দিয়া নাছিল। হয়, তাইৰ লগত সি অলপ কথা পাতিব বিচাৰিছিল, তাৰ বিশেষ কথা নাছিল। সি মাথো জানিব বিচাৰিছিল তাই তাক কিয় ভাল নাপায়। ক'ব খুজিছিল সি তাই কিয় ভাল পাইছিল। তাইৰ প্ৰতি থকা প্ৰেম যে নিস্বাৰ্থ নিৰ্ভুজল। সময়বোৰ বাগৰি গ'ল। পংকজে হাইস্কুল শিক্ষান্ত উচ্চতৰ মাধ্যমিক ভালদৰে পাছ কৰিলে। ৰশ্মিক সি বহুদিন লগ পোৱা নাছিল, কিন্তু ৰশ্মিক পাহৰিব পৰা নাছিল। তাৰ জীৱনলৈ বহুত প্ৰেমৰ প্ৰস্তাৱ আহিছিল, কিন্তু তাৰ প্ৰেম আছিল কেৱল ৰশ্মিৰ বাবে উৎসৰ্গিত। ৰশ্মিৰ প্ৰেমত পৰি সি বহুতো কবিতা লিখিছিল। সি আগেয়েও কবিতা লিখিছিল, যদিও ৰশ্মি তাৰ কবিতাৰ প্ৰেৰণা হৈ পৰে। সেইবাবে কিজানি কোৱা হয় প্ৰেম মানেই প্ৰেৰণা।
কেতিয়াবা তার রশ্মিক ধন্যবাদ দিবর মন যায়, কিয়নো তাই তাক প্রত্যাখ্যান নকরা হলে সি প্রেমক লো কবিতা লিখিব নোয়ারিলেহেতেন। তার কলমক রশ্মিয়ে বাদ দেখুয়াই দিলে, আনে প্রেমত সফল হলে তেজরে বিষা থাকে, কিন্তু সি বিষা থাকিছিল কলমেৰে নহয়, কলমেৰে তেজেৰে নহয়। তাৰ কবিতাৰ মাজত ৰশ্মি সদায় থাকিব। স্নাতক পঢ়িবৰ বাবে সি কলেজলৈ গ'ল আৰু আচৰিতভাৱে ৰশ্মিক লগ পালে। সি পঢ়া কলেজখনত ৰশ্মিয়ে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষত পঢ়ি আছিল। এদিন সি ৰশ্মিক লগ পাই ক'লে, মই তোমাক ভাল পাওঁ। ৰশ্মিয়ে ক'লে, পাগল হৈ যা। তাৰ দুচকু পুনৰ হেমেকি উঠিল। এদিন পুনৰ সি তাইৰ ওচৰলৈ গৈ প্ৰেমৰ প্ৰস্তাৱ দিয়াত ৰশ্মিয়ে ক'লে, আমি বন্ধু হৈয়ে থাকিম দিয়া। তাই হাতখন আগুৱাই তাক এটা হেণ্ডশ্বেক কৰিলে। পংকজ আনন্দত আত্মহাৰা হৈ পৰিল। এবাৰ হ'লেও যে তাই তাক মাতিলে। প্ৰেম অনুভূতিবোৰ পংকজৰ হৃদয়ত আছিল, যদিও বন্ধু হৈ থাকিম বুলি সিও ক'লে, কিয়নো বন্ধুত্বৰ পৰাই প্ৰেম হয়। ৰশ্মিয়ে তাক বন্ধু হৈ থাকিম বুলি ক'লে যদিও বন্ধু হৈ নাথাকিল, তাক দেখিয়েই আঁতৰি থাকে, কেতিয়াও তাই নিজে নামাতে। সি মাতিলে হানা কৰি কিবা এটা কয়, এয়াতো বন্ধুত্ব নহয়। এবাৰ তাৰ জন্মদিন আছিল, সেইদিনা তাৰ আনন্দৰ অন্ত নাছিল। আত্মীয় স্বজনৰ পৰা লগৰ সমনীয়া শুভেচ্ছা বাণীবোৰ পুৱাৰে পৰাই মনটো ভাল লগাই দিছিল। সি কলেজলৈ গ'লে তাতো শুভেচ্ছা বাণীৰ বৰষুণ। সি তাৰ মৰমৰ বান্ধৱী ৰশ্মিলৈ দুটা ডেইৰি মিল্ক চকলেট ল'লে আৰু ৰশ্মিৰ লগৰ এজনী হাতত দি তাইক পঠিয়াই দিলে। মই তাৰ বস্তু নলওঁ, জোৰ নকৰিবা, তাৰ বৰ বেজাৰ লাগিল। জন্মদিনৰ দিনা ৰশ্মিয়ে এনে আঘাত দিব বুলি সি ভবা নাছিল। সি তাইক ভাল পাই যদিও বন্ধু হিচাপেহে দিছিল, তথাপি তাই সেইদিনা তাক ইমান আঘাত দিব বুলি ভবা নাছিল। যিহেতু তাৰ সেইদিনা জন্মদিন আছিল, তাই উভতাই দিয়া চকলেট দুটা কলেজৰ কাষৰ নলাত দলিয়াই ঘৰলৈ গুচি আহিল। তাৰ গোটেই জন্মদিনটো নষ্ট হৈ গৈছিল। সেই দিনটো সি জীৱনত কেতিয়াও নাপাহৰে। সেইদিনাৰ পিছৰ পৰা ৰশ্মিক সি দেখা নাই আৰু চাবলৈ তাইৰ মনো নাই, তথাপি মাজে মাজে তাইলৈ তাইৰ মনত পৰে। তাইৰ লগত এবাৰ কথা পাতিবলৈ মন আছিল। তাই তাক কিয় ভাল নাপায় সেই প্ৰশ্নটোৰ উত্তৰ আজিও সি নাপালে। সেইবাবে তাৰ বুকুখনে কেতিয়াবা বৰকৈ হাহাকাৰ কৰি ফুৰে আৰু তাৰ মনৰ বহু কথাই তাইক ক'বলৈ থাকি গ'ল। বহুতেই একপক্ষীয় প্ৰেমক প্ৰেমৰ স্বীকৃতি নিদিয়ে, কিন্তু একপক্ষীয় প্ৰেমো যে এক প্ৰকাৰৰ প্ৰেম, তাক প্ৰমাণ কৰিবলৈ পংকজৰ উদাহৰণে যথেষ্ট। জীৱনত সি কেতিয়াও শান্তি নাপাব, তথাপি তাইক কেতিয়াবা লগ পালে কথাবোৰ কোৱাৰ আশা মনতে পুহি ৰাখিছিল। আজি সেই আশাও শেষ হৈ গ'ল। তাই কাইলৈ আনৰ কইনা হ'ব, তাৰ সপোন সপোন হৈয়ে ৰ'ল। শুন, ভাত দিছোঁ, মাকৰ মাত খাৰত সি সম্বিত ঘূৰাই পালে। ঘড়ীটোলৈ চাইহে দেখে বহু ৰাতি হ'ল। বন্ধু বান্ধৱী কল, এই গল্পটো লিখিছিল অংকুৰ জ্যোতি বৰাই, আৰু কেনেকুৱা পালে জনাব একপক্ষীয় প্ৰেম। আৰু আজিলৈ আহিছোঁ, নমস্কাৰ।